নমস্কাৰ এয়াৰ হেল্প আসাম ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু পুনৰ লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ হৈছে তিনি দিনৰ পাছতেই কোটি কোটি লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন আঠাইছ জুলাইতে প্ৰায় ন কোটি লোকে লাভ কৰিব 2,000 কোটি টকা পি এম কিষাণৰ হিতাধিকাৰীক সুখবৰ দিলে মোদী চৰকাৰে ৰাজস্থানতে এটি অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব পি এম কিষাণৰ 14 সংখ্যক কিস্তিৰ ধন ধন লাভ কৰিবলৈ হিতাধিকাৰীয়ে কৰিব লাগিব তিনিটা বিশেষ কাম নিৰ্দিষ্ট পৰ্টেলত কৰিব লাগিব আধাৰ সংযুক্ত সম্পাদন কৰিব লাগিব ই কে ৱাই চিৰ কাম নিজৰ নামত থকা ভূমি সম্পৰ্কীয় নথিও সংলগ্নকৰণ কৰিব লাগিব নথি সম্পৰ্কীয় অসুবিধাৰ সন্মুখীন হ'লে দিব পাৰিব অভিযোগ মুকলি কৰা হৈছে কেইবাটাও হেল্পলাইন নম্বৰ প্ৰথমটো নম্বৰ হৈছে 155261 তাৰ পাছৰ নম্বৰটো হৈছে 1800111526 আৰু এটা বিশেষ নম্বৰ হৈছে 01123381092 এই নম্বৰকেইটাৰ জৰিয়তে অভিযোগ দাখিল কৰিব পাৰিব কেনেকৈ তালিকাত চাব আপোনাৰ নাম আছে নে নাই লগ ইন কৰক পি এম কিষাণ ডট গভ ডট ইনত তাৰ পাছত ক্লিক কৰক ফাৰ্মাৰ্ছ কৰ্ণাৰত গৈ ক্লিক কৰক বেনিফিচিয়াৰী লিষ্টত বেনিফিচিয়াৰী লিষ্টত গৈ বাছনি কৰক আপোনাৰ এলেকা ৰাজ্য জিলা ব্লক গাঁও বাছনি কৰাৰ পাছতে তালিকাত চাব পাৰিব আপোনাৰ নাম এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে ছাহাৰাত জমা ৰখা ধন ঘূৰাই পাবলৈ কি কি ডকুমেণ্ট লাগিব ছাহাৰা ৰিফাণ্ড পৰ্টেলত গৈ আবেদন কৰিব পাৰিব আপুনি পৰ্টেলত আপুনি আপলোড কৰিব লাগিব আপোনাৰ ডকুমেণ্ট আবেদন কৰাৰ 45 দিনৰ ভিতৰত আপুনি উভতাই পাব আপোনাৰ ধন ধন ঘূৰাই পাবলৈ প্ৰয়োজন হ'ব মেম্বাৰশ্বিপ নম্বৰ জমা কৰা ধনৰ একাউণ্ট নম্বৰ আৰু পান কাৰ্ড প্ৰয়োজন হ'ব আধাৰৰ সৈতে লিংক কৰা মোবাইল নম্বৰ জমা কৰা সময়ৰ চাৰ্টিফিকেট প্ৰয়োজন হ'ব ধন ঘূৰাই পাবলৈ নথিপত্ৰ আপলোড কৰাৰ পাছতেই আপুনি লাভ কৰিব এনৰোলমেণ্ট নম্বৰ আপোনাৰ পঞ্জীয়ন হৈ থকা মোবাইল নম্বৰলৈ আহিব এটা এছ এম এছ নথিপত্ৰসমূহ ভেৰিফাই হোৱাৰ পাছতে 45 দিনৰ ভিতৰত আপুনি লাভ কৰিব ধন এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মেঘালয়ত মুখ্যমন্ত্ৰীৰ সন্মুখতে উত্তপ্ত পৰিস্থিতি মুখ্যমন্ত্ৰীৰ 5 জনকৈ সুৰক্ষা জোৱান আহত মুখ্যমন্ত্ৰী আৰু এন চি অৰ এক সন্মিলনতে হঠাৎ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ মুখ্যমন্ত্ৰীৰ সন্মুখতে একাংশ লোকৰ ওপৰত আক্ৰমণ চকী টেবুল দলিয়াই আক্ৰমণ কৰে আৰক্ষীক 5 জনকৈ আৰক্ষীৰ লোক আহত হয় এই ঘটনাত একাংশ লোকৰ শিল দলিয়াই আক্ৰমণ ঘটনাৰ পিছতে তোৰাতে সান্ধ্য আইন ঘোষণা প্ৰশাসনৰ আহতসকললৈ 5,000 টকাৰ সাহায্য ঘোষণা এই ঘটনাক দুৰ্ভাগ্যজনক আখ্যা কণ্ট্ৰাক্ট চাংমাইৰ আছিক নামৰ এটা সংগঠনে কৰিছিল এই প্ৰতিবাদ জুনমণি ৰাভাৰ ঘটনাৰ ডাঙৰ তথ্য জুনমণি ৰাভাৰ ঘটনাক লৈ ঘৰে ঘৰে চি বি আই দল বাহনখন কেনেকৈ দুৰ্ঘটনাগ্ৰস্ত হৈছিল ফ্লেশবেক কৰিছে চি বি আইয়ে এখন ইনোভা বাহনেৰে ফ্লেশবেক কৰিছে দলটোৱে ঘটনাস্থলীৰ স্থানীয় লোকৰ ঘৰে ঘৰে গৈ সোধপোছ চি বি আই 6 জনীয়া দলে জুনমণি ৰাভাৰ দুৰ্ঘটনাগ্ৰস্ত বাহনখন প্ৰতিটো মুহূৰ্ততে সলনি হৈছে চি বি আইৰ তদন্ত প্ৰক্ৰিয়া কলিয়াবৰ অসামৰিক চিকিৎসালয়তো সোধপোছ কৰিছে চি বি আইয়ে জুনমণি ৰাভাৰ ঘটনাক লৈ ঘৰে ঘৰে এইবাৰ চি বি আইৰ দল এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসম আৰক্ষীলৈ কেইবাটাও নিৰ্দেশনা সৰ্বোচ্চ ন্যায়ালয়ৰ অসম আৰক্ষীয়ে মানি চলিব লাগিব এই নিয়ম দিল্লী আৰু অসম আৰক্ষীলৈ উচ্চতম ন্যায়ালয়ৰ জৰুৰী নিৰ্দেশনা ফৌজদাৰী গোচৰৰ অভিযুক্ত বা সাক্ষীক গ্ৰেপ্তাৰ কৰিব নোৱাৰিব এতিয়াৰে পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰৰ পৰিৱৰ্তে চমন জাৰি কৰি থানাত সোধপোছ কৰিব পাৰিব কোনো মহিলাক ফৌজদাৰী গোচৰত থানালৈ মাতি সোধপোছ কৰিব নোৱাৰিব প্ৰয়োজনত ঘৰলৈ গৈ অন্য লোকৰ উপস্থিতিতে সোধপোছ কৰিব পাৰিব বিশেষভাৱে সক্ষম তথা 65 ঊৰ্ধৰ মহিলাৰ ক্ষেত্ৰতো এই নিয়ম প্ৰযোজ্য হ'ব এই নিৰ্দেশনা অমান্য কৰিলে শাস্তিমূলক ব্যৱস্থাৰ সন্মুখীন হ'ব তদন্তকাৰী বিষয়া এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আমিন গাঁৱত অসমৰ ৰাজধানী পথৰ কৌশল হিমন্ত বিশ্বকৰ্মাৰ গুৱাহাটীৰ পৰা আমিন গাঁৱলৈ ৰাজধানী স্থানান্তৰণৰ চেষ্টা মুখ্যমন্ত্ৰীৰ নিজ সমষ্টিলৈ নিছে ইটোৰ পাছত সিটো প্ৰতিষ্ঠান হিমন্ত বিশ্বকৰ্মা অসমৰ নে জালুকবাৰীৰ মুখ্যমন্ত্ৰী এইবুলি এতিয়া একাংশ লোকে প্ৰশ্ন উত্থাপন কৰিছে